যদি আপুনি জটিল সময়ৰ দা গৈ আছে তেন্তে ইয়াক উপভোগ কৰিব নোৱাৰে কিন্তু তাত লাভ আছে পৰীক্ষাই সদায় মাত্ৰ বেয়া কামত প্ৰকাশ নকৰে বহুতো সময়ত আমি বাঢ়োতে বা সলনি হওঁতেও সিহঁতে প্ৰকাশ কৰে কঠিন সময়ত আপুনি কোনটাক আৱিষ্কাৰ কৰক ইয়াৰ পাছত অধ্যায় বাৰ ভাল পোৱাসকল বিস্ময়ভূত আৰু বিভ্ৰান্ত নহবা অগ্নি পৰীক্ষা যিটোৱে তোমাৰ মানদণ্ডৰ পৰীক্ষা লয় যিদৰে যদি কিছুমান আচৰিত তোমাৰ আৰু তোমাৰ স্থানৰ প্ৰতি অনিত্য নৈমিত্তিক মই বিশ্বাস কৰিবই নোৱাৰো যে এয়া মোৰ ক্ষেত্ৰত কি ঘটিব এয়া মোৰ লগত কি হৈ আছে মই বিশ্বাস নকৰো মোক কিয় ঈশ্বৰ মই এয়া বিশ্বাস কৰিবই নোৱাৰো তুমি কিয় নহয় এয়া আন মানুহৰ ক্ষেত্ৰতো ঘটে আৰু আমি সিহঁতৰ মূৰত লাহেকৈ চাপৰ মাৰোঁ আৰু সিহঁতক কওঁ ভাল এতিয়া মাত্ৰ ঈশ্বৰক বিশ্বাস কৰা ঈশ্বৰত আস্থা ৰখা ঈশ্বৰ জপ কৰা হালেলুয়া গুণানুকীৰ্তন বলিদান দিয়া কিন্তু যেতিয়া আমাৰ সময় হ'ব ভাল ঈশ্বৰ হ'ব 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 যদি তুমি আজি নিবিচাৰা মই মোক প্ৰচাৰ কৰিম কাৰণ মই বিচাৰোঁ অধ্যায় তেৰ কিন্তু কাহানী বা খ্ৰীষ্টৰ ভাগটোতো তুমি ভাগ লৈছা আৰু প্ৰফুল্ল হ'বা পিতৰেও একেই বাণী জাকুবে কৰোঁতে দিছিল প্ৰফুল্ল হ'বা সেয়েহে যেতিয়া তেওঁৰ সুনামত হৰ্ষোল্লাস হৈছিলে তুমিও সাফল্যত প্ৰফুল্ল হ'বা ৰমিয়া আঠত কি কৈছে ৰমিয়া আঠত কৈছে যে আমি ঈশ্বৰৰ সৈতে উত্তৰাধিকাৰী সেয়েহে আমি তেওঁৰ ভাগটোত ভাগ ল'বই লাগিব যদি আমি তেওঁৰ সুনামত ভাগ লওঁ যোৱাৰ দ্বাৰা তুমি পাবা আৰু তাত কোনো চালিকা নাই হগা দুৱাৰত পৰীক্ষা জীৱনত ঘনাই আহে পৰীক্ষাত উত্তীৰ্ণ হোৱাটো হ'ল তোমাৰ পদোন্নতি আৰু আগবঢ়াৰ পথ যেতিয়া আমি পৰীক্ষাত অনুত্তীৰ্ণ হওঁ আমি ইয়াক আকৌ ল'বৰ বাবে নিশ্চিত হ'ব লাগে তোমাৰ পৰীক্ষাক সপ্তাহত এবাৰ হিচাপ কৰা আৰু তুমি সঁচাকৈ বিস্ময়ভূত হ'বা আৰু তুমি বুজি পাবলৈ আৰম্ভ কৰিবা তোমাৰ জীৱনত কি হৈ আছে যদি তুমি এই বস্তুবোৰ এনেদৰে চাবলৈ আৰম্ভ কৰা যে মোক পৰীক্ষা কৰা হ'ব কিন্তু মই এইবাৰ উত্তীৰ্ণ হ'বই লাগিব পিশাচ যেতিয়া তুমি ইয়াৰ এটা প্ৰকাশ পাবা এয়া প্ৰায় ধেমেলীয়া আৰু ই সঁচাকৈ হয় তুমি যেতিয়া এটা প্ৰকাশ পাবা এয়া প্ৰায় ধেমেলীয়া হয় আৰু এনেধৰণে যেতিয়া বহু বছৰ আগতে মোৰ সৈতে লেনদেন কৰিছিল আৰু এতিয়াও সময়ে সময়ে কৰে কিন্তু যেতিয়া ইয়াৰ সৈতে এটা ডাঙৰ সমস্যাত পৰোঁ আৰু ঈশ্বৰে মোৰ সৈতে লেনদেন কৰিছিল আৰু দেৱৰ সৈতে তৰ্ক বিতৰ্ক নকৰাক আৰু সত্যৰ বাবে পিছত কথা কৈছিলে আৰু মোৰ থকা সমীক্ষাক লৈছিল আৰু এগৰাকী সেও মনা পত্নী আৰু বিদ্ৰোহী নোহোৱা আৰু সকলো বস্তু সকলো সময়তে নিয়ন্ত্ৰণত ৰখাৰ বিষয়ে বহুতো শিকিছিল আৰু ঈশ্বৰে এই বিষয়ে আন কাৰোবাক হতেও আগতে লেনদেন কৰিছেনে মই এতিয়া তোমাক কৈ আছোঁ যে মোৰ বাবে কঠিন কথা আছিলে যদি মই তেওঁৰ সৈতে সন্মত নহ'লো হয় এইটো এনে হ'ল হয় যদি মই শেষ বাক্যটো পালোঁ হয় আৰু মই কোঠাৰ পৰা ওলাই যাম আৰু তেতিয়া মই এনেদৰে ভাবিছিলোঁ মই বিজয় হ'লোঁ আৰু এনেদৰে যিদৰে ঈশ্বৰে আমাৰ সৈতে লেনদেন কৰে তেতিয়া আমি কেন্দ্ৰ পাম য'ত আমি আমাৰ উশাহৰ তলত ভূৰবোৰ আঁতৰি যাম মই সেইটো কৰিলোঁ আৰু ঈশ্বৰে চূড়ান্তভাৱে মোক ক'লে জয়চ সেও মনতো তুমি ল'ব লগা অভিনয় নহয় এয়া তোমাৰ থকা এটা আচৰণ এয়া এটা কঠিন আচৰণ মই সময়ক মনত পেলাব পাৰোঁ যেতিয়া তুমি ইয়াক অনুভৱ কৰিছিলা আৰু কোনোবাই কোৱা কিবা এটা কথা তুমি পচন্দ নকৰা আৰু তাৰ সৈতে সন্মত নোহোৱা আৰু সিহঁতে তুমি কৰিব নিবিচাৰে কিবা কাম তুমি কৰাটো বিচাৰে আৰু এয়া এনেধৰণৰ ক'ৰবাৰ পৰা গুজৰণি আহিছা আৰু তুমি এয়া অহাটো অনুভৱ কৰা নাই চাবিকাঠি হ'ল ইয়াৰ বিষয়ে কিবা কৰাটো তোমাৰ মুখত যোৱাৰ আগতে আৰু এইটো এটা চাপৰ দৰে যি বাঢ়ি আহে এনেধৰণেৰে মোৰ মনত পৰে এবাৰ আমি আমাৰ প্ৰথম ঘৰৰ ৰান্ধনি ঘৰত থিয় হৈ আছিলোঁ আৰু ঈশ্বৰে আৰু
মোৰ সৈতে মই কেনেদৰে দেৱৰ সৈতে কথা পাতিম আৰু তৰ্ক বিতৰ্ক নকৰিম বিশেষকৈ মূৰ্খ বস্তুবোৰৰ বাবে যিয়ে একো ভাৱ নিদিয়ে। কিছু পাতল কথা, যেনে টিভিত কোন অভিনেতা আছিল আৰু কোনবাতে গ'লে লৌহ সামগ্ৰীৰ দোকান পায়। মাত্ৰ পাতল কথাৰ বিষয়ে লেনদেন কৰিছিলোঁ। ভাল, তুমি এইবাতে যোৱা দৰকাৰ। নাই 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 নাই, তুমি এইবাতে যোৱা দৰকাৰ। ভাল, হে দীঘলীয়া হ'ব, ভাল। কোনে মনোযোগ দিব যদি দীঘলীয়া হয়? মাত্ৰ মনে মনে থাকা আৰু গাড়ী চলোৱা। সুতোজনক বস্তু, টিমথি আৰু টিমথিয়ে ইয়াক কৈছিল যে উপেক্ষিত বিতৰ্কৰ বৰ মূৰ্খ প্ৰশ্ন, যিয়ে সংঘাতৰ কাৰণ। নিৰ্বোধ বস্তু সঠিক। মই সেই ৰান্ধনীঘৰ থিয় হৈ থকাটো মনত পেলাব পাৰোঁ। আৰু মই জানো এইটো এনে আছিলে যে ইয়াৰ পৰা তোমাৰ তাত অহা কিবা আছিলে আৰু ঈশ্বৰে ভিতৰৰ পৰা তোমাক চেপি আছিলে সঠিক বস্তুটো তুমি কৰিবৰ বাবে। যে শান্ত হোৱা, মাত্ৰ শান্ত হোৱা, মাত্ৰ একো নক'বা আৰু চুপ থাকা, মাত্ৰ কোঠাৰ পৰা ওলাই যোৱা। তুমি ইয়াক বুজি পাবলৈ এগৰাকী খ্ৰীষ্টিয়ান হ'ব লাগিব। যদি তোমাৰ ভিতৰত যীশু নাই, তেতিয়া তাত তুমি সেই চাপ নাপাবা সঠিক কাম কৰিবৰ বাবে চেষ্টা কৰিবলৈ। আৰু সেইবাবে তুমি বহুতবাৰ খ্ৰীষ্ট গ্ৰহণ কৰিলো, আৰু এয়া ভুল বুলি মই অৰ্থ কৰা নাই, কিন্তু বহুতবাৰ যেতিয়া তুমি যীশুক ত্ৰাণকৰ্তা হিচাপে গ্ৰহণ কৰিছা আৰু তুমি কথাক পঢ়িবলৈ আৰম্ভ কৰিছা, আচলতে তুমি এটা ঋতুৰ মাজেৰে গৈছা য'ত তুমি বহুতো বাটত, বেছিকৈ দুখিত, সকলো বাটত নহয়, কাৰণ তুমি শান্তিৰে জানা যে তুমি সৰগলৈ গৈ আছা আৰু তুমি শান্তিৰে জানা যে তুমি উন্নতি কৰি আছা, তুমি খ্ৰীষ্টক তোমাৰ জীৱনত পাইছা। কিন্তু এতিয়া এয়া এনেধৰণৰ তুমি লেনদেন কৰি আছা, তাৰ সৈতে যোৱাৰ আগতে মাত্ৰ তুমি অভিনয় কৰিছা, কি তুমি বিচাৰা? মই ভাবি থকাটো মনত পেলাব পাৰোঁ। মই কৈছিলোঁ এই কোঠাৰ পৰা ওলাই যাবলৈ আৰু এই পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ, কাৰণ মই ইয়াক আকৌ ল'ব বিচৰা নাই আৰু মই বৰ পাগল আছিলোঁ আৰু মই হললৈ দৌৰিছিলোঁ, নিজকে গা ধোৱা ঘৰ বন্ধ কৰিছিলোঁ, মোৰ মুখখন এখন গামোচাৰে ঢাকিছিলোঁ আৰু গৈছিলোঁ। তাত এগৰাকী ভণ্টি আছে যিয়ে বুজি পায়। তোমালোকৰ কাৰোবাৰ বাবে হয়তো এয়া বৰ সংস্কাৰকামী শুনাইছে, কিন্তু যেতিয়া তুমি সেই সঠিক কৰিবলৈ কৃতসংকল্প হ'বা, তুমি হয়তো কিছু সংস্কাৰকামী কাম কৰিব লাগিব আৰু পিছাজৰ বাবে সংস্কাৰকামী কাম কৰোঁ, সেয়েহে তুমি ঈশ্বৰৰ বাবে কেনেদৰে সংস্কাৰকামী কাম কৰিবা। পৰীক্ষাই আমাৰ সঁচা চৰিত্ৰক প্ৰকাশ কৰে। উভতি যোৱা জাকব অধ্যায় একলৈ, যিটো আমি এতিয়ালৈকে পঢ়া নাই কিন্তু পঢ়িম। অধ্যায় দুই ইয়াক সম্পূৰ্ণ আনন্দৰ বুলি বিবেচনা কৰা। মোৰ উশাহ নিশাহে এই সকলো আনন্দৰ হিচাপ কৰিব। ৰজা জাকুবে কৈছে এই আনন্দক হিচাপ কৰাটো এইটো অৰ্থ নকৰে যে তুমি আনন্দ অনুভৱ কৰিবা। আৰু হিচাপ এটা গাণনিক বা বুক কিপিং, সুনিৰ্দিষ্ট অৰ্থ থকা শব্দ, যাৰ মানে তুমি শেষ ফলাফল লক্ষ্য কৰিব লাগিব। আৰু সকলো আনন্দক হিচাপ কৰা এইটো নুবুজায় যে তুমি আনন্দ অনুভৱ কৰা, আৰু ইয়ে মাত্ৰ বুজায় যে তুমি শেষ ফলাফলটো কি হ'ব তাক চাবলৈ ইচ্ছা কৰা, কাৰণ তোমাৰ সেই যোৱাৰ ইচ্ছাৰ বাবে আৰু কঠিন অংশ সহ্য কৰা। আৰু বাইবেলত কৈছে যে যীশুৱে ক্ৰছক সহ্য কৰিছিল যদিও ইয়াৰ লজ্জাবোধক ঘৃণা কৰিছিল, আৰু আনটো ফালে থকা আনন্দৰ পুৰস্কাৰৰ বাবে। আৰু মই এই অংশটো পচন্দ কৰোঁ, তেওঁ যি ঘটি আছিল তাক ঘৃণা কৰিছিল, কিন্তু তেওঁ ইয়াৰ দ্বাৰা যিকোনো প্ৰকাৰে গৈছিল, কাৰণ তেওঁ জানিছিল তাত এটা মহান বিজয় আছে। যীশুৱে কি কৈছিলে, যদি মই ইয়াৰ দ্বাৰা নাযাওঁ তেতিয়া কি হ'ব? আৰু এতিয়া মোক তোমাক কিবা ক'বলৈ দিয়া, আজি তুমি মোক এটা প্ৰকটকৰণ দিয়া। বহুতো সময়ত তুমি বস্তুৰ দ্বাৰা যাব লগা, যিটো তোমাৰ লগত কৰা এটা বস্তু নহয়, আৰু ঈশ্বৰে তোমাৰ সৈতে এটা কাম কৰি আছে আৰু সেয়ে তেওঁ কাৰোবাক সহায় কৰিবলৈ তোমাক সাম্ভাৱ্য ঘটনা হিচাপে ব্যৱহাৰ কৰিব পাৰে। তাত এতিয়াও এনে মানুহ আছে যাক ঈশ্বৰে বিচাৰে উৎসৰ্গা কৰি জীয়াই থকাটো আৰু নিজে মৰিবলৈ, যাতে সিহঁতে আন কাৰোবাৰ জীৱনত ব্যৱহৃত নহয়। সকলোবোৰৰ দ্বাৰা যীশু আহিছিলে, তেওঁ নিজৰ বাবে ইয়াৰ দ্বাৰা যোৱা নাছিলে, কিন্তু এয়া আমাৰ বাবে কৰিছিলে। মই সকলো ভালকৈ জানো যে তাত বস্তু আছে যিটোৰ দ্বাৰা যাবলৈ ঈশ্বৰে মোক অনুমতি দিছে আৰু অতি প্ৰাকৃতিকভাৱে মোক পঠোৱা নাই, আৰু যিদৰে মই দেখা তেওঁ পঠোৱা মানুহক পঠিয়াইছে, সেয়া এনেধৰণৰ। কিন্তু মই ইয়াৰ দ্বাৰা যাব লাগিব, সেয়ে মই উভতি যাম আৰু আন মানুহক ল'ম আৰু ইয়াৰ দ্বাৰা যাবলৈ সিহঁতক সহায় কৰিম, কাৰণ ঈশ্বৰে মোক যি কৰিবলৈ কৈছে তুমি হয়তো এয়া বুজি পোৱা নাই, আৰু ঈশ্বৰে তোমাৰ জীৱনত কি কৰিছে কিন্তু পিছত তুমি সম্পূৰ্ণ ছবি দেখা পাবা, আৰু মই সেই কম্বল খম ল'ব।
পাৰোনে আৰু ইয়াতে শ্ৰেষ্ঠ উদাহৰণ নহয়, মই সেই কম্বলখন বিচৰাৰ চেষ্টা কৰি আছিলোঁ য'ত সিহঁতে ইয়াক হাতেৰে বুইছিল আৰু সেয়া এটা ফালে এটা হানমিহলি আছিল, আৰু যেতিয়া তুমি ইয়াক ওলোটাই দিবা আৰু এখন সুন্দৰ ছবি পাবা। কিন্তু আমাৰ জীৱনৰ শুনানিবোৰ এনেধৰণৰ যে এডাল সূতাই এটা সময়ত সঁচাকৈ বেছি ভাৱ নবনায়, কিন্তু তেওঁ চূড়ান্তভাৱে চাবা কি ঘটি আছে। 28 বছৰৰ আগতে যেতিয়া ঈশ্বৰে মোৰ সৈতে লেনদেন কৰি আছিল আৰু মোৰ সৈতে লেনদেন কৰি আছিল আৰু মোৰ সৈতে লেনদেন কৰি আছিল আৰু মই আন মানুহক চাইছিলোঁ আৰু তেওঁলোকে গৈ আছিল কাম কৰি, মই কৰা একেই কাম কৰি আৰু একেই আমনি নোপোৱাকৈ, আৰু মই এনেধৰণৰ যেতিয়া ঈশ্বৰে এটা নিশাত অতি প্ৰাকৃতিকভাৱে মোৰ স্বামীক ধূমপানৰ পৰা পঠিয়াইছিল কিন্তু মোক নহয়। তুমি আমনি দিয়াৰ বিষয়ে কৈছা, দেৱে মাত্ৰ কৈছিল। তুমি জানা কি, মই মাত্ৰ সিদ্ধান্ত ল'লো যে মই আৰু ইয়াৰ বিষয়ে কেতিয়াও ভয় খাবলৈ নাযাওঁ, মই মোৰ যত্নক দলিয়াই পেলাম আৰু মই তেতিয়ালৈ ধূমপান কৰিম যেতিয়ালৈ ঈশ্বৰে মোৰ আকাংক্ষাক লৈ নাযায়। পিছৰ দিনা তেওঁ সাৰ পাই উঠি কৈছিল, তুমি জানা কি, মোৰ আৰু ধূমপান কৰিবৰ কোনো আকাংক্ষা নাই, মই মিছা কোৱা নাই, মই তোমাক সত্য কৈ আছো। আৰু মোৰ তাত কি ঘটিছে, ঈশ্বৰ মই মৰি আছো, মোক এটা চিগাৰেট লাগে, চিগাৰেট লাগে, অ' ঈশ্বৰ মই অলাগতিয়াল বস্তুবোৰ খুচৰি আছোঁ, জেপত খুচৰি আছোঁ, অকণমান ক্ষুদ্ৰ চিগাৰেটৰ টুকুৰা পাবলৈ চেষ্টা কৰি আছোঁ আৰু ক'ৰবাত লুকাম আৰু ঈশ্বৰে তেতিয়া মোৰ সৈতে লেনদেন কৰিব আৰু মই ক'ম ঠিক আছে মই আনো কৰোঁ ঈশ্বৰ। মই মোৰ নতুন কথালৈ গৈ আছোঁ, উদ্যমপূৰ্ণ সন্মোহনী গীৰ্জা, আৰু এতিয়া মই লুকাই ৰখা ধূমপানৰ সমস্যা আছে, মই মোৰ কামৰ পিছত বাহিৰলৈ যাওঁ আৰু মোৰ গাড়ীত বাগৰোঁ আৰু ধূমপান কৰোঁ। বিশ্বাস আৰু প্ৰেম যেতিয়া আমি ইয়াক থিয়েটাৰত থকাত ব্যৱহাৰ কৰোঁ, মনত কৰা বিশ্বাস আৰু প্ৰেম থিয়েটাৰত সেয়া যত্ন তাক কৰোঁ, মই গীৰ্জাত থিয় হ'ম আৰু ভৱিষ্যতবাণী কৰিম, এনেকৈ প্ৰভুক ভৱিষ্যতবাণীত আচম্বিতে শ্ৰীবৃদ্ধি, আৰু মই মোৰ জীৱনত এটা আহ্বান পাইছিলোঁ আৰু ইয়াত মোৰ আছে এই লামলকটো সম্পদ, তাত সেয়াই আন মানুহৰ প্ৰতি ভাল সাক্ষীবাদ হ'বলৈ নাযায়, কাৰণ মই ওলমি থকাটো মোৰ জীৱনত আছে আৰু মই বাহিৰলৈ যাম আৰু মোৰ গাড়ীত বাগৰিম, খিৰিকীবোৰ অলপ তললৈ নমাম। চূড়ান্তভাৱে মই আছিলোঁ বহুত শাস্তিৰ তলত আৰু মই মাত্ৰ ভাবিছিলোঁ মই এয়া ত্যাগ কৰিব লাগিব, কাৰণ ই মোৰ হিতাহিত জ্ঞানক বিৰক্ত কৰিছিল আৰু কিবা এটা বন্ধ কৰিবলৈ সেইটো এটা ভাল কাৰণ, আৰু ই তোমাৰ হিতাহিত জ্ঞানক বিৰক্ত কৰে। অতিৰিক্ত খোৱা বা আন বস্তুতকৈ ধূমপান ইমান নিকৃষ্ট নহয় আৰু আমাৰ তাক বুটলাৰ দৰকাৰ নাই, আৰু কেন্দ্ৰ হ'ল যদি ই তোমাক বিৰক্ত কৰিছে আৰু ঈশ্বৰে তোমাৰ সৈতে লেনদেন কৰি আছে যিটো তেওঁ নিশ্চিতভাৱে কৰে, তেতিয়া তুমি হয়তো মাত্ৰ ভালকৈ ইয়াক বন্ধ কৰিবা, কিন্তু বুঢ়াদেৱে মাত্ৰ এটা প্ৰাৰ্থনা কৰিছিল, তেওঁৰ যত্নক দলিওৱা, মোক খঙত অগ্নিশৰ্মা পাগল বনোৱা আৰু মই মাত্ৰ কৰিম। মোক তোমাক এটা বস্তু ক'বলৈ দিয়া, এতিয়া যাজকতাৰ বাবে যেতিয়া কোনোবা মানুহ মোৰ ওচৰলৈ আহে আৰু সিহঁতে কয় মই চিগাৰেট এৰিবলৈ এটা বৰ কঠিন সময় পাৰ কৰিছোঁ, এয়া এনেধৰণৰ, মই জানো তোমালোকে কিহৰ দ্বাৰা গৈ আছা, মোক তোমাৰ বাবে বিশ্বাসৰ প্ৰাৰ্থনাক প্ৰাৰ্থনা কৰিব দিয়া। মই কি কৈ আছোঁ তুমি বুজি পাইছা, তাৰ সময়ত যেতিয়া ঈশ্বৰে আমাক কিহবাৰ দ্বাৰা এটা কঠিন বাটেৰে যাবলৈ দিছিল, তেতিয়া তুমি জানা তেওঁ তোমাক পঠিয়াই দিব আৰু এনেধৰণৰ, আহা ঈশ্বৰ তুমি আনকি সিংহাসনৰ পৰাও শাস্তি পোৱা নাই, মোৰ দিশলৈ মাত্ৰ চকু দিয়া। ঈশ্বৰ এয়া তোমাৰ বাবে কঠিন নহ'ব, আমি এনেধৰণৰ, নাই মই এয়া পোৱা নাই, মই এয়া একেবাৰে পোৱা নাই, তুমি নাজানা যে ঈশ্বৰে তোমাৰ ভৱিষ্যতৰ বাবে কি ৰাখিছে, এয়া তুমি চোৱাটো ভাল নহয়, কিন্তু পিছত তুমি সম্পূৰ্ণ ছবি দেখিবা ঈশ্বৰে কি কৰিবলৈ চেষ্টা কৰিছে। ঠিক আছে, আমি আজি ৰাতিপুৱা এইটো মূৰলৈ আহিবলৈ কঠিন কষ্ট কৰিছোঁ আৰু ইয়াত তুমি তোমাৰ দন্তমঞ্জন ঘূৰাই পাবা আৰু আমি সকলো ধৰণৰ বস্তু আনিছোঁ, ধন্যবাদ, সকলো আনন্দক বিবেচনা কৰা, যেতিয়া তুমি বিভিন্ন ধৰণৰ শুনানিত সোনকালে পৰিবা, জানি থকাটো যে তোমাৰ বিশ্বাসৰ চেষ্টাই চূড়ান্তভাৱে ধৈৰ্যক বাহিৰ কৰিব আৰু সহনশীলতা আৰু দৃঢ়তা আৰু ধৈৰ্যক এটাৰ দ্বাৰা কৰিব দিয়া আৰু তোমাৰ তাত সম্পূৰ্ণ কাম কৰা যিটো তুমি হয়তো নিখুঁত হ'বা কোনো ত্ৰুটি নোহোৱাকৈ সকলো সময়তে। জাকুব একবাৰত ভাগ্যৱান হ'ল মানুহ যিয়ে শুনানিৰ তলত ধৈৰ্যৰে আছে, থিয় হৈছে প্ৰলোভনৰ তলত, থিয় হৈছে প্ৰলোভনত একো দিয়া নাই। মনত কৰা আমি যোৱা নিশা কৈছিলোঁ যদি তুমি ইয়াত নাথাকা আমি নিশ্চিত কৰাটো দৰকাৰ যে মই এয়া আকৌ কম, ঈশ্বৰে শুনানিবোৰ ব্যৱহাৰ কৰে আমাৰ বিশ্বাসৰ পৰীক্ষা ল'বলৈ, ছয়তানে শুনানিবোৰ ব্যৱহাৰ কৰে আমাক পাপলৈ প্ৰলোভিত কৰিবলৈ, ঈশ্বৰে আমাক কেতিয়াও পাপলৈ প্ৰলোভিত নকৰে, বাইবেলে কোৱা কথা তুমি ইয়াত এতিয়া দেখিবলৈ গৈ আছা, যেতিয়া তুমি প্ৰলোভিত
তুমি প্রলোভন অনুভব করিবা, কারণ তাত তোমার কিবা এটা আছে। আর চা মই কেতিয়া এটা ব্যাংক ডকাতি করবলৈ প্রলোভিত হোৱা নাই। ইয়াৰ বাহিৰে তুমি আৰু কিবা পাবা? মই এটা বেংক ডকাতি কৰিবলৈ কেতিয়াও প্ৰলোভিত হোৱা নাই। মোৰ তাত একোৱে নাই যে পিখাচে মোক হেঁচা দিব আৰু কোনো বুটাম টিপিয়ে সি মোক বেংক ডকাতি কৰিবলৈ প্ৰলোভিত কৰিব নোৱাৰে, কাৰণ মোৰ তাত একো নাই। কিন্তু তাত কিছু এনে বস্তু আছে যিটো সি জানে নিৰ্দিষ্টভাৱে কোনটো বুটাম কোন সময়ত টিপিব লাগিব। যিবোৰ বস্তুৰ দ্বাৰা আমি যাওঁ সেইবোৰে আমাক প্ৰলোভিত কৰে। কাৰণ হ'ল ইয়াৰ বিষয়ে কিয় আমি উত্তেজিত হওঁ আৰু আগলৈ যাওঁ আৰু প্ৰলোভনক সহ্য কৰোঁ, কাৰণ ই আমাক অনুগ্ৰহ কৰে আমি কিমান দুৰ্বল তাক চাবলৈ সদায়, আৰু আমি সিহঁতক চাবলৈ পচন্দ নকৰোঁ কাৰণ সিহঁতে আমাক বেয়া অনুভৱ কৰায়। কিন্তু সিহঁতক দোষাৰোপ নকৰালৈ তেওঁলোক মাত্ৰ উদ্ধাৰৰ বাবে ভাগ্যৱান হ'ল মানুহ যিয়ে সোণালীৰ তলত ধৈৰ্যৰে আছে প্ৰলোভনৰ তলত থিয় হোৱা। যেতিয়া তেওঁ পৰীক্ষাৰ বাবে থিয় হৈছিল আৰু অনুমোদিত হৈছিল, তেওঁক গ্ৰহণ কৰিব জীৱনৰ মুকুট যিটো ঈশ্বৰে সেইসকলৰ শপত খাইছিলে যিয়ে তেওঁক ভাল পায়। তেওঁ যেতিয়া প্ৰলোভিত হৈছিল কোনোৱে কোৱা নাছিল যে মই ঈশ্বৰৰ পৰা প্ৰলোভিত হৈছিলোঁ। ঈশ্বৰৰ বাবে পিশাচৰ দ্বাৰা প্ৰলোভিত হোৱাটো অপাৰক আৰু তেওঁ নিজেও কাকো প্ৰলোভিত নকৰে। কিন্তু মানুহ যেতিয়া সকলো প্ৰলোভিত হয় তেওঁ আকৰ্ষিত হয় টোপ খায় আৰু বৰশীত ধৰা খায় আৰু তেওঁৰ নিজৰ পিশাচিক আকাংক্ষাৰ। হালেলুয়া! যেতিয়া আমি শুনানিত আহোঁ আমি কওঁ ধন্যবাদ ঈশ্বৰ, এয়াই প্ৰকাশ কৰিবলৈ গৈ আছে মোৰ বাবে কি ভাল বা কি বেয়া। পৰীক্ষাই সদায় মাত্ৰ বেয়া বস্তুটো প্ৰকাশ নকৰে। বহুতো সময়ত সিহঁতে প্ৰকাশ কৰে যে আমি বাঢ়ি আহিছোঁ আৰু আমি সলনি হৈছোঁ আৰু আমি উন্নতি কৰিছোঁ আৰু আমি সেই বাটত কাম নকৰোঁ য'ত আমি কাম কৰিছিলোঁ, বা সৰ্বশেষত যদি আমি কৰোঁ এয়া কোনো অৰ্হতাৰ ওচৰত নহয় যে এয়া ব্যৱহৃত হ'ব। আৰু তেতিয়া আমি সন্তোষিত হওঁ কাৰণ আমি এটা দীঘলীয়া বাটত আহিছোঁ। আমি যাবলৈ এটা বাট পাওঁ কিন্তু আমি এটা দীঘলীয়া বাটত আহিছোঁ। ইয়াৰ বাহিৰে আজি কোনোবাই আন কিবা পাইছানে? শেহতীয়াভাৱে তুমি কেনেধৰণৰ পৰীক্ষাৰ অভিজ্ঞতা পাইছা? ভাল, এয়া মাত্ৰ হৈছে যোৱা 7 দিনত আৰু হয়তো মই এই সকলোবোৰ হিচাপো কৰা নাই। মই মাখনৰ সৈতে টোষ্টৰ আদেশ কৰিলোঁ আৰু মই মাখন অবিহনে টোষ্ট পালোঁ আৰু এটা সময়ত মই মাখন পালোঁ আৰু যেতিয়া টোষ্টবোৰ ঠাণ্ডা হ'ল। তুমি কোৱা সেয়া এটা ডাঙৰ বস্তু নহয় আৰু ভাল, এয়াই মোক আমনি কৰে। যেতিয়া আমি আমনি পাওঁ তেতিয়া আমি সেই মানুহজনক বনাবলৈ প্ৰলোভিত হওঁ যিয়ে আমাক মূৰ্খ বনাইছে। তুমি কেনেকৈ মোৰ মাখনক পাহৰিবা? এতিয়া মোৰ টোষ্টবোৰ ঠাণ্ডা, তুমি তেনে কাম কৰিব নোৱাৰা। কি হ'ব যেতিয়া তুমি এজন লেহেম কেৰাণী পাবা? হয়তো বা তাই নতুন আৰু তাই নাজানে কি কৰিব আৰু তাই ইতিমধ্যে তাই উদ্বিগ্নতাত ধ্বংস। আমি ধাৰ্মিকভাৱে কাম কৰিব নালাগে, আমি উদ্যমৰ ফল দেখুৱাব নালাগে, আমি আনে কি ভাবিছে তাৰ প্ৰতি মনোযোগ দিব নালাগে। হয় এইটো বৰ বেছি ভাল হ'ব যদি সিহঁতে তোমাৰ বাবে মাখন লৈ আহে, যেতিয়া সিহঁতে টোষ্ট লৈ আহে বা বিলাহী চচ ফ্ৰেঞ্চ ফ্ৰাইজৰ সৈতে বা সৰিয়হ হামবাৰ্গাৰৰ সৈতে দিয়ে আৰু যেতিয়া মই যাওঁ ইয়াক ঘিন কৰোঁ আৰু মই ছেণ্ডউইচ বিচাৰোঁ আৰু তেতিয়া ই পুনৰ 20 মিনিট সময় লয় সিহঁতক সৰিয়হৰ সৈতে উভতাই আনিবলৈ। কোনোবাই জানিছিলে মই কি কৈ আছোঁ? তাত লঘু শুনানি আৰু গুৰু শুনানি আছে কিন্তু ইয়াত সকলোফালে এটা পাৰ্থক্য নাই আৰু সিহঁতৰ কামৰ মাজত। মোৰ এখন ভ্ৰমণ বেগত এটা বটলৰ পৰা পানী নিগৰি কিছু বস্তু নষ্ট কৰিছিলে, কোনোবাই সাক্ষাৎকাৰৰ বাবে 30 মিনিট পলম কৰিছিলে, একেদিনা কোনোবাই হঠাৎ এটা সাক্ষাৎকাৰ সলনি কৰিছিল আৰু মই তাত যোৱাৰ সময়ত 1 ঘণ্টা আগতে পোৱাটো বিচাৰিছিল। অৰ্ধনিয়মীয় মানুহৰ সমস্যা, আমি এটা ভুল দিশ পাওঁ আৰু এই মহানগৰ হেৰাই যাওঁ। এতিয়া সেইটোৱে মোক বিৰক্ত নকৰে কিন্তু মই নিশ্চিত যে দেৱক বিৰক্ত কৰে। তেনেধৰণৰ বস্তুৰ লগত ভাল কাম নকৰে। প্ৰথমতে দিক দেখুওৱা দেৱ সঁচাকৈ ভাল, তেওঁ বৰ তন্নতন্ন আৰু সকলোবোৰ সম্পূৰ্ণ সঠিকভাৱে দিয়ে। ভাল, চোৱা আমি থিয় হ'ব নোৱাৰোঁ ইয়াত যেতিয়া আমাৰ দৰে আন মানুহবোৰ কিছুমান বস্তুত ভাল নহয়। মই বিশ্বাস নকৰোঁ যে সিহঁতে মোক নকবাই নে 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 তেওঁ মোক কি কৈছিলে? এয়া সঁচাকৈ ধেমেলি আছিল। তেওঁ কৈছিলে এয়াই মোক বিৰক্ত কৰে, অ' এয়াই মোক বিৰক্ত কৰে। মই তাত বহি থাকি সঁচাকৈ পবিত্ৰ অনুভৱ কৰিছোঁ। চোৱা আমি কৰোঁ, যেতিয়া কিছু বস্তু আমাক বিৰক্ত নকৰে তেতিয়া আমি মাত্ৰ আধ্যাত্মিকতা অনুভৱ কৰোঁ। মই ভাবিছোঁ ভাল প্ৰিয়জন তুমি বিৰক্ত নহ'বা কাৰণ
ইয়ে মোক বিরক্ত করা নাই কিয়? আমি যত গই আসল তাত সকলের দায়িত্বত মই নাছিল আর তেও নাছিলে, মই মাত্র তাত বহিছিল আর খিড়কির বাইরে চাইছিল আর গোটে টাউন খনত গাড়ি ফুরিছিল গোটে দিনটো। যেতিয়াই আমাক বিরক্ত করে আমি এনে হও, কিন্তু যেতিয়া আন কারবাক বিরক্তি করে আর আমি পারমার্থিক অনুভব করো। আমি এনে আমি সকলবোৰ বিশৃঙ্খল নহয়নে? মই তোমাক কি কৈছো, আমি যাবলৈ এটা দীঘলীয়া বাট পাইছো। আমাক আজি ৰাতিপুৱা এটা ডাঙৰ হাত চাপৰি দিয়া। আমি লছ এঞ্জেলছত আছিলোঁ আৰু আমি থকা হোটেলখন বৰ ভাল আছিলে। তেওঁলোকে এটা পুল পাৰ্টি দিবলৈ সিদ্ধান্ত লৈছিল আৰু মোৰ কোঠাটো পুলৰ কাষতে আছিলে। সেই একে নিশা ৰাতিপুৱা 3:30 বজাত ফোন বাজিছিল আৰু আমি গভীৰ নিদ্ৰাত আছিলোঁ আৰু তেওঁলোকে আমাক জনাইছিল যে আমাৰ গাড়ীৰ তলত। আমি সকলোৱে বস্তুৰ দ্বাৰা যাব লাগিব আৰু সেয়া জীৱনৰ এটা বাস্তৱ। আমি মাত্ৰ নিশ্চিত হোৱাৰ দৰকাৰ যে আমি তাৰ দ্বাৰা যাম আৰু মাজত ক'তো সাঙুৰ নাখাওঁ। আৰু আমি সঁচাকৈ নাজানো আমি কি বিশ্বাস কৰোঁ যেতিয়ালৈকে আমি পৰীক্ষা নহওঁ। তোমাৰ জীৱনৰ পৰীক্ষাৰ পৰা নপলাবা আৰু ইয়াৰ মুখামুখি হোৱা, নিজৰ সৈতে প্ৰকৃত হোৱা আৰু সেই পৰীক্ষাবোৰত উত্তীৰ্ণ হোৱা। পিশাচক এটা ডাঙৰ কলা চকু দিয়া, দিবলৈ বিচৰা তথ্য দিবলৈ দিয়া। আৰু মই গৈছোঁ পুনৰ আহিবলৈ আৰু প্ৰাৰ্থনা কৰিবলৈ। তাৰ বাবে যিবোৰ আজি বেমাৰী সেয়েহে যদি তোমাৰ শৰীৰ বেয়া তেন্তে নিশ্চিত কৰা যে সকলো সময়তে আমাৰ লগত থাকিবা আৰু প্ৰাৰ্থনা কৰিবা। মই সদায় ক'বলৈ বিচাৰোঁ যীশুৱে তোমাৰ আঘাতক সকলো ঠাইতে সুস্থ কৰিব। আৰু বাইবেলে কৈছে যে তেওঁ যোৱাকালি আজি আৰু সদায় একেই। আৰু যদি তুমি বাইবেল পঢ়া তুমি দেখিবা যে যীশুৱে সদায় মানুহক সুস্থ কৰিছিল আৰু তেওঁ আমাক কৈছিল যে আমি বেমাৰীৰ বাবে প্ৰাৰ্থনা কৰিব লাগে, আমি বিশ্বাসৰ প্ৰাৰ্থনা প্ৰাৰ্থনা কৰিব লাগে আৰু বেমাৰীবোৰ সুস্থ হ'ব। সেয়েহে এতিয়া মই তোমাৰ বাবে প্ৰাৰ্থনা কৰিবলৈ গৈছোঁ। প্ৰাৰ্থনাৰ বিষয়ে এটা ভাল বস্তু হ'ল যে ই জানে যে দূৰত্ব নাই আৰু মই এতিয়া ইয়াত থিয় হৈ আছোঁ আৰু ভাৰতৰ কাৰোবাৰ বাবে প্ৰাৰ্থনা কৰি আছোঁ, আফ্ৰিকাৰ কাৰোবাৰ বাবে প্ৰাৰ্থনা কৰিছোঁ, ইংলেণ্ডৰ কাৰোবাৰ বাবে প্ৰাৰ্থনা কৰিছোঁ। আৰু ই এটা সিহঁতৰ বাবে কাম কৰে যিয়ে সিহঁতৰ বিশ্বাসক মোৰ সৈতে লগ কৰায়। যিসকল বেমাৰী সিহঁতৰ বাবে এতিয়া মই এটা বিশ্বাসৰ প্ৰাৰ্থনা কৰিবলৈ গৈ আছোঁ আৰু মই তুমি মোৰ সৈতে বিশ্বাস কৰিব বিচাৰোঁ যে তোমাৰ শৰীৰত এই মুহূৰ্তৰ পৰা ঈশ্বৰৰ সুস্থতাৰ শক্তিয়ে কাম কৰক আৰু তুমি তোমাৰ স্থানত পোৱা অতি প্ৰাকৃতিক সুস্থতাক চাবলৈ গৈ আছা। আৰু পিতা, আমি যীশু নামত তোমাৰ তালৈ আহিছোঁ, নামটো সকলো নামৰ ওপৰত, আৰু মই ছয়তানৰ ওপৰত আৰু তাৰ সকলো পৈশাচিক কাম আৰু তাৰ পৈশাচিক ভয়াৱহ পৰিকল্পনাৰ ওপৰত কৰ্তৃত্ব লৈছোঁ আৰু মই তাক বান্ধিম যীশুৰ নামত। আৰু মই এতিয়া মোক চাই থকা সকলো মানুহ, এই অনুষ্ঠান শুনি থকা সকলো মানুহ যি অসুস্থ বা বেমাৰী সকলোৰে নামত প্ৰাৰ্থনা কৰিম। আৰু মই তোমাক যীশুখ্ৰীষ্টৰ শক্তিশালী নামত কম আৰু তোমাৰ মূৰৰ শীৰ্ষৰ পৰা শৰীৰ গুৰুহালৈ সুস্থ হোৱা, ভিতৰত আৰু বাহিৰত আৰু সম্পূৰ্ণভাৱে হোৱা। আৰু মই বিষক তোমাৰ শৰীৰৰ পৰা আঁতৰিবলৈ আদেশ কৰিছোঁ। আৰু মই তোমাৰ সৈতে এতিয়া সন্মত যে ঈশ্বৰৰ সুস্থতাৰ শক্তিয়ে তোমাৰ সৈতে কাম কৰিছে আৰু ভাল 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 আৰু ভাল হ'বলৈ গৈ আছা সকলো দিনত যীশুৰ নামত, আমিন। ঈশ্বৰে তোমাক আশীষ কৰক, আমালৈ তোমাৰ নিশ্চয়োক্তি পঠোৱা। মই জানো তুমি ভাল অনুভৱ কৰিবলৈ গৈ আছা আৰু প্ৰতিদিনে তুমি গৈ আছা শক্তিশালী শক্তিশালী। আৰু মই সেয়া তোমাক ক'ব বিচাৰোঁ, তুমি মাত্ৰ কি অনুভৱ কৰিছা নক'বা, তুমি পোৱা ঈশ্বৰৰ কথা কি কৈছে সেয়া কোৱা। ঈশ্বৰে তোমাক আশীষ কৰক। প্ৰত্যেক দিনাই জীৱন সলনি কৰাৰ এই প্ৰচেষ্টাৰ বাবে আমালৈ লিখি বা ফোন কৰি সহায় কৰক যদি আপুনি ঈশ্বৰলৈ প্ৰাৰ্থনা কৰাটো বিচাৰে। ইয়াৰ উপৰি আপুনি আমাৰ ৱেবছাইটতো চাব পাৰে www.joyasmayaministry.org য'ত আপুনি দেখা পাব চৌধুৰী মিনিষ্ট্ৰীৰ আগতে লাভ কৰক জয়েছৰ টিচিং ৰিচৰ্চেছ, ট্ৰেভেল স্কেডিউল, ডিজিটেল অনলাইন বুক ষ্ট'ৰ আৰু বহুত কিবা। গতিকে নতুন যুৱগুণ উপভোগ কৰা ভ্ৰমণ কৰোঁতে আমাক যোগাযোগ কৰক। এয়াইটো সময় জীৱন উপভোগ কৰাৰ।